2024 চাই থকার বাবে ধন্যবাদ আর এনডি স্পেশিয়ালস অনুষ্ঠানটিলে মই স্বর্ণালী আপনালোক আটাইকে স্বাগতম জানাইছো। এনডি স্পেশিয়ালসত আজি যুগ বিশেষ এই অনুষ্ঠান আপনার বাবে লৈ আহিছো, কারণ আজি হৈছে 21 জুন, অর্থাৎ বিশ্ব আন্তর্জাতিক যোগ দিবস। আমার ভারতবর্ষর মাননীয় প্রধানমন্ত্রী শ্রী নরেন্দ্র মোদীর প্রচেষ্টাতে আজি বিশ্বজুড়ি সকলে যোগ দিবস পালন করেছে। 2015 চনেরপরা আমি সামূহিকভাবে যোগ দিবস পালন করে আহিছো, কিন্তু বিগত বর্ষরপরা কোভিড পরিস্থিতির বাবে আসলতে আমি বাহিরত যোগ করিব পৰা নাই, ঘরতে থাকি পরিয়ালর হইতে যোগ করেছো। আজি যোগ দিবস উপলক্ষে এটি প্রতিবেদন আপনার বাবে যুগুতাইছো, চাওঁ হকছো। সুস্বাস্থ্যকর জীবনের বাবে আধ্যাত্মিক অনুশীলনেই হৈছে যোগ। যোগ কলা আর বিজ্ঞানের উপর আধারিত। যোগ শব্দর অর্থ হৈছে সংযুক্ত হয়ে থাকা। যোগাভ্যাসের দ্বারা মানুষ আর প্রকৃতির মাজত সন্তুলন হয়ে থাকে, আত্মার হৈতে পরমাত্মার মিলনেই হৈছে যোগ। যোগৰ ইতিহাস প্রায় 5000 বছর পুরনি। যোগ মানে কেবল শারীরিক কসরত বা জটিল পদ্ধতিরে করা ব্যায়াম অথবা কেবল শ্বাস প্রশ্বাসের ক্রিয়া করাই নহয়, যোগ হৈছে মানুষের মন বা আত্মার ভিতর যে অনন্ত শক্তি বা সম্ভাবনা থাকে সেই সম্ভাবনাক বিকশিত করে তোলার বৈজ্ঞানিক পদ্ধতি। আর এই যোগ বিজ্ঞানতেই জীবনটুক সম্পূর্ণক অতিবাহিত করা আর উপভোগ করার সারমর্ম নিহিত হয়ে থাকে। যোগক আমি সদায় ভারতীয় সমাজ বা সংস্কৃতির দর্শন হিসাবে মানি আহিছো। শরীর, মন, মগজু এই আটাইখিনিরে সমন্বয় আসলতে যোগ। আজি যোগ দিবসের লগতে আন্তর্জাতিক সংগীত দিবসও। যোগ আর সংগীত এই দুয়োটা বিষয়ে আসলতে আমার আসলতে ভারতের শাস্ত্রীয় সংগীত বা আমার ভারতবর্ষর যেহেতু ইতিহাস যোগর কথা আছে, এই দুইটারে একটা বিশেষ মহত্ব আছে গোটে বিশ্বত। আর লগতে যোগ, যোগটো আমি কই আহিছো যে শরীর, মন আর মগজু এই আটাইরে হৈছে সমন্বয়। আর এই বিষয়ে আজি আসলতে যোগর বিষয়ে কথা পাতিবলৈ মই আমার আজি এই অনুষ্ঠানটিলৈ আমন্ত্রণ করে আনিছো এগৰাকী আন্তর্জাতিক গোল্ড মেডেলিস্ট প্রাপ্ত যোগ আচার্য অসীম বৰুৱা। আপনার স্বাগতম জানাইছো আমার আজির এনডি স্পেশালসর এই যোগ বিশেষ অনুষ্ঠানটিলৈ। আজি যেহেতু আন্তর্জাতিক যোগ দিবস, যদি কোনোবা এগৰাকী ব্যক্তিয়ে ভাবিছে আজির পৰা যে আজিরপরা মই যোগ আরম্ভ করিম, যেহেতু যোগর খুব মহত্ব আছে আমার সামাজিক বা সাংস্কৃতিক জীবনত, মই ইতিমধ্যে উল্লেখ করেছো, গতি যদি কোনোবাই ভাবিছে যে আজিরপরা মই যোগ আরম্ভ করিম, কেনে ধরনের আসলে আগবাড়ি পারে? গুরু ব্রহ্মা, গুরুর বিষ্ণু, গুরুদেব মহেশ্বরা, গুরু সাক্ষাৎ পরম ব্রহ্ম, তস্মৈ শ্রী গুরুবে নমঃ, তস্মৈ শ্রী গুরুবে নমঃ, তস্মৈ শ্রী গুরুবে নমঃ। নমস্কার। আজি এই আন্তর্জাতিক যোগ দিবস সকলে মোর শুভেচ্ছা আর সুস্বাস্থ্য কামনা করছো। আজি এই আন্তর্জাতিক এই পবিত্র দিনত আপনার মাজত মই কেইটামান যেটা আমি প্রথম অবস্থাত আমি যোগ কেন অভ্যাস করব লাগে তার বিষয়ে মই কিছু কথা আপনার অবগত করব বিচাৰিছো। আমি প্রথমতে যেটা যোগর অষ্টাঙ্গ যোগ আমি অভ্যাস করলে আমি শরীরটুক সুস্থ আর সবল করে রাখব পো, একটা সুস্থ মনের অধিকারী হব পো। হেয়ে আমি প্রথমতে যোগর যেটা দিক আছে, যেটা দিক আমি সহজভাবে আমি করব পো, ঘর থাকিয়ে আমি করব পো। আমি কিছু মানে ভাবে ধর আসন করলে মানে বহুত কষ্ট হয় এনেকা ধরনের ভাবে, কিন্তু ইয়ার এই একটা ভুল ধারণা হয়। আমি করব লাগে সহজ সহজ কিছু যোগর আগর ঋষিমুনি সকলে আমাক দি থৈ গৈছে, আমি সেইখিনি অভ্যাস করে আমি নিজের শরীর সুস্থ আর সবল করে রাখব পো। তার মানে কেটামান আপনার আগে দেখাব বিচাৰিছো, যদি আমি প্র্যাকটিক্যালি দেখালে আমার বস্তুখিনি ভাল হব। তো আমি প্রথমতে সূক্ষ্ম ব্যায়াম,
যি ব্যায়ামে আমাৰ যিবিলাক জইণ্ট আছে আমাৰ শৰীৰটো যিমানবিলাক জইণ্ট আছে এই জইণ্টবিলাক আমি ৰটেচন কৰিব লাগে বা বডিটো কাম সূক্ষ্ম ব্যায়ামৰ পৰা আমি আৰম্ভ কৰিব পাৰো হয় যদি কোনোবাই ভাবিছে যে মই আজিৰ পৰা যোগ কৰিম তেতিয়া আসলে এই সূক্ষ্ম ব্যায়ামখিনি পৰা আৰম্ভ কৰিব পাৰো মানে আমি সূক্ষ্ম ব্যায়াম কৰিব পাৰো আমি প্ৰথম যেতিয়া ষ্টাৰ্ট কৰিম আমি সূক্ষ্ম ব্যায়ামৰ পৰা ষ্টাৰ্ট কৰিব লাগে তাৰ পিছত লাহে লাহে আমি ধৰক আসনত যাম প্ৰাণায়ামত যাম যোগৰ আঠটা ভাগ আছে যিটো আমাৰ হঠ য়োগা আছে বা অষ্টাংগ য়োগা আছে এইবিলাকৰ আঠটা ভাগ আছে এই আঠটা ভাগত আমি মানে প্ৰত্যেকটোৰ বেলেগ বেলেগ কাম আছে আমি ভাবোঁ অকল আসন আৰু প্ৰাণায়াম কিন্তু আমি বহুত ধৰণৰ ভাগ আছে আমি নৰ্মেলি এতিয়া আমি যদি কৰিব বিচাৰোঁ তেন্তে আমি কৰিব লাগে সূক্ষ্ম ব্যায়াম তেতিয়া আমি কোনো ধৰণৰ আমাৰ অসুবিধাও নাহে কোনো ধৰণৰ সমস্যা নাহে আমি সূক্ষ্ম ব্যায়ামৰ পৰা প্ৰথম আমি ষ্টাৰ্টিং কৰিব লাগে তো আমি সূক্ষ্ম ব্যায়াম প্ৰথমতে আমি অভ্যাস কৰিম সূক্ষ্ম ব্যায়ামত প্ৰথমতে আমি বডিটো জইণ্ট ৰটেচনবিলাক কৰিব লাগে বডিটো টানিব লাগে ফাৰ্ষ্ট মই বহি বহি আপোনালোক কেইটামান সূক্ষ্ম ব্যায়াম কৰি দেখাম যাতে আপোনালোকে ঘৰত কৰিবলৈ সুবিধা হয় প্ৰথমতে আমি দুইখনা তেনেকৈ লক কৰিব লাগে আৰু লক কৰি আমি দীঘলকৈ উশাহ ল'ব লাগে আৰু যোগত সদায় আপুনি উশাহ নিশাহৰ ওপৰত সদায় গুৰুত্ব দিব লাগে আমি দীঘলকৈ উশাহ ল'ম এনেকৈ দীঘলকৈ উশাহ লৈ হাত দুখন ওপৰলৈ আমি টানি দিম এনেকৈ 10-20 ছেকেণ্ড আমি হোল্ড কৰিম হোল্ড কৰাৰ পিছতে আকৌ লাহে লাহে হাতখন আমি এনেকৈ মূৰৰ ওপৰত ৰাখিম তো এনেকৈ আপুনি 2-3 বাৰ কৰিব যেতিয়া তললৈ আহিব হাতখন তেতিয়া আপোনাৰ উশাহটো তললৈ আহিব ঠিক আছে আপুনি এবাৰ দেখাই দিয়ক অঁ আকৌ এবাৰ হাতটো প্ৰথমতে এনেকৈ ল'ব লাগিব হয় হয় তাৰপিছত ওপৰলৈ ওপৰলৈ হাতখন আপুনি ওপৰলৈ টানি দিয়ক তো এনেকৈ আপুনি 10 ছেকেণ্ড আপুনি হোল্ড কৰিব আৰু লাহে লাহে উশাহটো এৰিব আৰু হাতখন মূৰৰ ওপৰত ৰাখিব তাৰপিছত এতিয়া আমাৰ যিটো শ্বল্ডাৰ আমাৰ বাহু বাহুখিটো আমি মানে ষ্ট্ৰেচ কৰিব লাগে টানিব লাগে এতিয়া আমি কি কৰিব লাগে সোঁহাতখনত এলব'ত এনেকৈ ধৰিব লাগে বাওঁ হাতখনে আৰু ধৰি পিনি লাহেকৈ আপুনি যিমান পাৰে পিছলৈ টানিব লাগে আৰু সদায় মেৰুদণ্ডটো চিধা কৰিব লাগে আৰু যেতিয়া টানিব আপুনি উশাহটো লৈ টানিব লাগে হোল্ড কৰিব লাগে উশাহটো উশাহটো বন্ধ কৰি ৰাখিব এনেকৈ 10 ছেকেণ্ড ৰাখিব আপুনি তাৰপিছতে উশাহটো এৰিব হাতখন আকৌ চেঞ্জ কৰিব মানে বাওঁ হাতখনৰ কিলাকুটিত আপুনি এনেকৈ ধৰিব লাগে আৰু এনেকৈ 10 ছেকেণ্ড সময় ৰাখিব লাগে তো এইকেইটা কৰাৰ পিছতে আমি জইণ্ট ৰটেচন কৰিব লাগে প্ৰথমতে আপুনি দুইখন হাত বিশেষকৈ আমি জানিব লাগে এই এনেকৈ যদি আমি মুদ্ৰা কৰোঁ ধৰক আমি এইটো হ'ল জ্ঞান মুদ্ৰা বুলি কয় এই মুদ্ৰা কৰিলে আমাৰ মাষ্টাৰ গ্লেণ্ডত প্ৰভাৱ পেলায় আমাৰ ব্ৰেইনত যিটো গ্লেণ্ড আছে এই গ্লেণ্ডটো আপোনাৰ প্ৰভাৱ পেলায় আৰু স্মৃতিশক্তি বৃদ্ধি হোৱাত সহায় হয় ঠিক আমি হাতখন এনেকৈ ৰাখিম আৰু ৰখাৰ পিছতে আমি প্ৰথমতে দীঘলকৈ উশাহ লৈ আমি ওপৰলৈ চাম এইবিলাক সূক্ষ্ম ব্যায়ামৰ অভ্যাস হয় আপুনি ঘৰত থাকিয়ে কৰিব পাৰে ওপৰলৈ চাম দহ ছেকেণ্ডমান হোল্ড কৰি আকৌ সন্মুখলৈ আহিব লাহে লাহে তললৈ 10 ছেকেণ্ডমান হোল্ড কৰিব আৰু সন্মুখলৈ চাব আকৌ এতিয়া সোঁ ছাইড বা বাওঁ ছাইডৰ কোনোবা এটা ছাইডত আপুনি চাব লাগে প্ৰথমতে আমি বাওঁ ছাইডলৈ চাইছোঁ সন্মুখলৈ চাব আকৌ সন্মুখলৈ চাব এনেকৈ কৰাৰ পিছত আমি হাত দুখন আগলৈ এনেকৈ ৰাখিম এইবিলাক হ'ল সূক্ষ্ম ব্যায়াম সৰু সৰু আপুনি ঘৰতে থাকিয়ে কৰিব পাৰে হাত দুখন যিমান পাৰে আপুনি মেলিব লাগে আমাৰ যি ফাইভ এলিমেণ্টছ যিটো বেলেঞ্চ কৰিব লাগে আমাৰ হাতৰ আঙুলিবিলাকতে সকলোবিলাক বস্তু আছে তো আমি হাতখন লাহে লাহে আমি বন্ধ কৰিব চেষ্টা কৰিম যিমান পাৰোঁ আমি জোৰ দিম হাতখনৰ মুঠি বন্ধ কৰিম জোৰ দিম আকৌ লাহে লাহে আপুনি হাতখন খুলিব এনেকৈ 5 বাৰমান কৰিব আপুনি তো তাৰপিছত আকৌ 5 বাৰমান কৰাৰ পিছত আপুনি এনেকৈ মুঠি বন্ধ কৰি দিব বন্ধ কৰি দিয়াৰ পিছতে হাতৰ জইণ্টটো ঘূৰাব এনেকৈ 1, 2, 3, 4 আৰু উল্টাকৈ ঘূৰাব 1, 2, 3, 4 তাৰপিছতে হাতখন এনেকৈ কৰি ৰাখিব ৰখাৰ পিছতে আপুনি উশাহ লৈ হাতখন ক্ল'জ কৰিব এনেকৈ এলব'কেইটা ক্ল'জ কৰিব এনেকৈ উশাহ লৈ এনেকৈ আহিব আকৌ উশাহ লৈ উশাহ এৰি আপুনি বাহিৰলৈ যাব
এনেকৈ কণ্টিনিউ পাঁচৰ পৰা দহবাৰ কৰিব কৰক কণ্টিনিউ মোৰ লগত এইটো কৰাৰ পিছতে আমি হাতখন বাৰুকীৰ ওপৰত এনেকৈ ৰাখিম আৰু দুইটা এলবো এনেকৈ টাচ কৰিম উশাহ লৈ লৈ আমি এলবোকেইটা ঘূৰাব চেষ্টা কৰিম এনেকৈ পাঁচবাৰমান আপুনি অভ্যাস কৰিব আকৌ ওপৰ পিনৰ পৰা আকৌ ঘূৰাব এনেকৈ আমি কৰিব পাৰোঁ তাৰপিছতে আপুনি এইখিনি কৰাৰ পিছতে আপুনি কঁকালৰ পৰা তলৰ বস্তুখিনি কৰিব পাৰে আমি সেইখিনিও কৰিম লাহে লাহে আমি কৰি যাম নিশ্চয় আমি কৰিম যিহেতু আজি যিসকলে আচলতে মই আপোনাৰ লগত কৰিলোঁ গতিকে ইমান বেছিও কঠিন নহয় বহুতে ভাবে যে যোগ আচলতে কৰিবলৈ বহুত কঠিন আৰম্ভণিতে হয়তো অলপ কঠিন হ'ব পাৰে কিন্তু যেতিয়া কৰি থাকিব একদম সহজ হয় আৰু মই নিজেই যিহেতু কৰিলোঁ আচলতে খুব ভাল লাগিছে কৰি আমি আকৌ কৰিম কিন্তু এইখিনিতে আমাৰ মাজত এগৰাকী কণমানি আছে আৰু সেই কণমানিগৰাকী আচলতে আসাম বুক অফ ৰেকৰ্ডছত ইতিমধ্যেই ৰেকৰ্ড কৰিছে যোগৰ দ্বাৰা গতিকে তেওঁৰ কেইটিমান যোগাসন আমি চাব বিচাৰিছোঁ তেওঁ হৈছে কুহি ডেকা Thank you.
কি দেখা ইমান আসলে সাধনা যে বহুত কৰিছা মই গম পাইছো কিমান সময় প্ৰেক্টিছ কৰা বাৰু মই ৰাতিপুৱা প্ৰেক্টিছ কৰো আৰু গধূলিও প্ৰেক্টিছ কৰো কিমান বছৰৰ পৰা কৰি আছা য়োগা মই 6 ইয়াৰৰ পৰা য়োগা কৰি আছো 6 বছৰ ধৰি কৰি আছা তোমাৰ গুৰু কোন মই প্ৰথমতে পূৰ্বাঞ্চল য়োগা মহাবিদ্যালয়ত সুভাশিষ কৰছৰ আণ্ডাৰত কৰিছিলো আৰু এতিয়া মই দুৰ্লভ য়োগা চেণ্টাৰত দেৱজিৎ ছাৰৰ আণ্ডাৰত কৰো ঠিক আছে তুমিটো ৰেকৰ্ড কৰিছা আসাম বুক অফ ৰেকৰ্ডছত গতিকে কেনেকুৱা লাগে ভাল লাগেনে বহুত ভাল লাগিছে মোৰ ৰেকৰ্ডটো কৰিব পাৰিছোঁ মই তুমি যোগ মানে কি বুজি পোৱা নে অকণমান বুজাব পাৰিবা নেকি কাৰণ তুমি যোগ কৰিছা মই গম পাইছোঁ যে তুমি বুজি পাইছা গতিকে বুজি পোৱা নে যোগ মানে যোগ মানে শৰীৰ আৰু আত্মাৰ মিলন যোগ কৰিলে আমাৰ বডিটো ফিট থাকে বডিটো ষ্ট্ৰং হয় আৰু আমি হেলদি থাকোঁ সদায় সকলোৱে যোগ কৰিব লাগে নহয় এবাৰ আমাৰ দৰ্শকৰ ফালে চাই তুমি কৈ দিয়া যে সকলোৱে যাতে যোগ কৰে তোমাৰ দৰে মই সবকে ৰিকুৱেষ্ট কৰিছোঁ যাতে সবে যোগ কৰে আৰু ফিট থাকে নিশ্চয় খুব ধুনীয়া দেই খুব ভাল লগাকে কৈছা ধন্যবাদ দেই আকৌ আমি তোমাৰ যোগ চাম থেংক ইউ যোগৰ বিষয়ে আৰু অধিক ভালকৈ জানিবলৈ আমি আচলতে এগৰাকী অভিনেতাৰ ওচৰলৈ গৈছিলোঁ তেখেত হৈছে ভগৱত প্ৰীতম আৰু তেখেতে য়োগা আৰু মেডিটেশ্যনক লৈ বহুত আচলতে অধ্যয়ন কৰিছে আৰু তেখেতৰ বহুত জ্ঞান আছে এই বিষয়ত অকণমান ভগৱত প্ৰীতমৰ মুখেৰে আমি জানো আহকচোন যোগাসনৰ বিষয়ে বা যোগৰ বিষয়ে নমস্কাৰ আজিৰ এই পবিত্ৰ দিনটোত সমূহ দৰ্শকক আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমাৰ বহুত আনন্দৰ কথা যে আজি সমগ্ৰ বিশ্বই 21 জুন তাৰিখটো যোগ দিৱস হিচাপে পালন কৰিছে তার মাজেতে আমার ভারতবর্ষের অতি পুরাতন সংস্কৃতি ভারতীয় আধ্যাত্মিকতার এক অপূর্ব অঙ্গ যোগ সাধনাক আজি সমগ্র বিশ্বে আদরি লৈছে স্বীকৃতি দিছে আর সমগ্র বিশ্বতে যোগ বিয়পি পড়ছে আমি দেখবলে পাইছো আজিকালি নতুন প্রজন্মই যোগক আদরি লৈছে বিভিন্ন অঞ্চলত যোগ কেন্দ্রবিল হয়েছে বিশ্বর প্রত্যেকটো সুখে কোণে যোগর কেন্দ্র হয়েছে যোগ এটা আমার বাবে অতি আনন্দের কথা মই মাত্র অনুভব করো যে প্রায় মই দেখবলে যেখানে পাইছো সেখানে মই আপনাদের গ্রহণ লৈছো যে আমার যোগ বলে কলে আসলে সর্বসাধারণ মানুষের মাজত অকল আসন আর প্রাণায়ামে আসলে যোগ বলে কলে বহুতে আসলে যোগ এজোপা আমি বিশাল বৃক্ষর তুলনা করব পড়ো তার মাজত এক সরু ডাল পাত যাক আমি হঠযোগ বলে কোম হঠযোগের এক অঙ্গ হয়েছে আসন তার বাহিরেও যোগর বিভিন্ন অঙ্গবিল আছে ভক্তি যোগ জ্ঞান যোগ রাজযোগের পর আরম্ভ করে আর বিভিন্ন ইয়ার বহুত এডভান্স স্টেজ আছে যে আসন প্রাণায়াম আমার প্রাথমিক স্টেজ তার উপর বহুত এডভান্স যৌগিক বহুত প্র্যাকটিস আছে তার ভিতর কুণ্ডলিনী যোগা ক্রিয়া যোগা এনেকুৱা বিভিন্ন মাধ্যমবিল আছে গতিকে এই গোটেই প্রধান এই অঙ্গবিলাকৰ প্রধান উদ্দেশ্য ইয়ার মাজত সোমাই থাকা উদ্দেশ্য হচ্ছে আধ্যাত্মিক উদ্দেশ্য যাতে সমগ্র বিশ্বত শান্তি আমি প্রতিষ্ঠা করে পাৰো আর তার বাবে আমি প্রথম আমার অন্তর শুদ্ধির মাজত বিশ্ব প্রত্যেকজন ব্যক্তির যদি অন্তর শুদ্ধি হয় তো সমগ্র বিশ্বৰ পৰা অশান্তি দূর হব অহিংসা দূর হব সমগ্র বিশ্বতে শান্তি বিয়পি পড়ব আর এই যি আমি বিশ্ব যোগ দিৱস হিচাপে পালন কৰিবলৈ সমগ্ৰ বিশ্বত যোগৰ যি প্ৰসাৰণ ঘটিছে তাৰ মাজৰ আচলতে প্ৰধান উদ্দেশ্যটোৱে হ'ব লাগিব যে আমাৰ প্ৰত্যেকৰে যাতে আমি অন্তৰ শুদ্ধি কৰিব পাৰোঁ আৰু সমগ্ৰ বিশ্ব যাতে আমি বিশ্ব শান্তি প্ৰতিষ্ঠা কৰিব পাৰোঁ আৰু তাৰ বাবে আমি আধ্যাত্মিকতাক পৰিহাৰ কৰিব লাগিব মই এইকাৰণে মই এইবিলাক কথা কৈছোঁ যে আমি বহুতে যোগ সাধনা কৰা বহুতে দেখিবলৈ পাইছোঁ যে কাৰোবাৰ হয়তো হাইপাৰটেনশ্যন আছে কাৰোবাৰ ডায়েবেটিছ আছে কাৰোবাৰ আৰ্থ্ৰাইটিছৰ প্ৰব্লেম আছে কাৰোবাৰ স্পাইনেল কৰ্ডৰ প্ৰব্লেম আছে কাৰোবাৰ হৃদজইণ্টৰ প্ৰব্লেম আছে মেক্সিমামে মানে প্ৰত্যেকেই বেছিভাগেই কিবা এটা নহয় কিবা এটা উদ্দেশ্য মানে পাৰ্থিৱ উদ্দেশ্যত মানে যোগ প্ৰেক্টিচ সকলোৱে কৰিছে বহুতে কৰিছে এইটো ভাল কথা কিন্তু তার মাজেদি আমি আধ্যাত্মিকতাক পাহৰি যাব নালাগিব কিয়নো এই আমার যোগ সাধনার প্রকৃত উদ্দেশ্য হৈছিল এক আধ্যাত্মিকভাবে আমি যাতে আমার জীবনটো উত্থান কৰিব পাৰো ঋষিমুনিসকলে সেইবাবে
ইয়াক যোগ বুলি এইকাৰণে কৈছোঁ, যোগ মানে কি আচলতে জইন, আমি যদি ইংৰাজীত কওঁ জইন, মানে আমাৰ যিটো যোগ চিনটো মানে আত্মা আৰু পৰমাত্মাৰ যিটো যোগ, যিটো মিলন, তাৰ যিটো মাধ্যম, তাৰ যিটো প্ৰচেষ্টা, তাৰ যিটো কৌশল, তাৰ যিটো সাধনা, এই সাধনা হৈছে আচলতে যোগ সাধনা। ধন্যবাদ জনাইছোঁ অভিনেতা ভগৱত প্ৰীতমক। হয়, আচলতে যোগাসন বা যোগৰ বহুত আচলতে গভীৰ মহত্ব আছে আৰু বহুত অধ্যয়নৰ দৰকাৰ। আমি যিহেতু সেই বিষয়ে কথা পাতি আহিছোঁ, আপুনি আৰম্ভণিতেও কৈছে যে আচলতে শৰীৰ মন আৰু আত্মা পৰমাত্মা এইবোৰৰ মিলনেই হৈছে যোগ। আৰু এটা দিশ আছে যোগৰ, আপুনি তেতিয়া সূক্ষ্ম ব্যায়ামখিনি কৰি দেখুৱালে, সেইখিনি আচলতে যোনে আৰম্ভ কৰিব বিচাৰিছে তেওঁলোকে সেইখিনিৰে আৰম্ভ কৰিব পাৰে। কিন্তু দৈনন্দিন যদি আমি যোগ আমাৰ দৈনন্দিন জীৱনত ৰাখোঁ, আমি যদি ডেইলি যোগ কৰোঁ, তেনেহ'লে বহু বেমাৰৰ পৰাও আমি হাত সাৰি থাকিব পাৰোঁ। সেইটো নিশ্চয় থেৰাপি বুলিও কোৱা হয়। গতিকে সেই অকণমান যে বেমাৰবোৰৰ পৰা হাত সাৰি থাকিব পৰা যোগাসন আছে, সেই বিষয়ে অকণমান জানিব বিচাৰিছোঁ আপোনাৰ পৰা। এতিয়া বিশেষকৈ মানে কি হৈছে, আমাৰ বিশেষকৈ অসমৰ কথা কৈ আছোঁ, আমি অসমৰ যেতিয়া বাসিন্দা, আমি অসমৰ কথাকে কওঁ। বিশেষকৈ অসমত এতিয়া যিবিলাক আমাৰ ৰোগ মানে সৰ্বসাধাৰণতে আমাৰ ঘটি আছে, এই ৰোগবিলাকৰ মই কেইটামান আপোনালোকৰ ৰোগৰ কথা ক'ব বিচাৰিছোঁ। যেনেকৈ ডায়েবেটিছ হওক, হাই বিপি হওক, বা এনেকুৱা ধৰণৰ বেমাৰবিলাকে আমাৰ গোটেই অসমখন এটা ৰাজধানীয়ে হৈ যাবগৈ আৰু 2-3 বছৰৰ ভিতৰত মই জনাত। তো সেইকাৰণে আমি ভাবোঁ যে আমি যোগৰ সহায়েৰে কেনেকৈ সেইখিনি নিৰাময় কৰিব পাৰোঁ, তাৰে বহুত ধৰণৰ কাম আছে, তাৰে মই কেইটামান আপোনালোকৰ আগত কৰি দেখাম। যিটো যোগৰ অষ্টাংগ যোগৰ যিটো প্ৰাণায়ামৰ ভাগ, এই প্ৰাণায়ামৰ পৰা আমি কেনেকৈ আমাৰ এই চুগাৰ নিয়ন্ত্ৰণ কৰিব পাৰোঁ, হাই প্ৰেছাৰ নিয়ন্ত্ৰণ কৰিব পাৰোঁ, তাৰে কেইটামান প্ৰাণায়াম। বিশেষকৈ এতিয়া যদি চুগাৰ থাকে মানুহৰ, চুগাৰ থাকিলে মানে চুগাৰত যিখিনি প্ৰাণায়াম লাগে বা যিখিনি আসন লাগে, সেইটো কাৰণে হাই বিপিৰ কাৰণে সেইখিনি কিন্তু অসুবিধা হয়। সেইটো কাৰণে সেই গোটেই কথাখিনি মই আপোনালোকক ক'ব বিচাৰিছোঁ যে আপুনি হাই, এতিয়া যিটো কপালভাতি প্ৰাণায়াম বুলি এটা প্ৰাণায়াম আছে, বা সেইটো কপালভাতি ক্ৰিয়া বুলিও কয়, তো সেই প্ৰাণায়ামটো এতিয়া যদি হাই প্ৰেছাৰ থকা মানুহ হয়, সেইসকলে এই প্ৰাণায়ামটো আপোনাৰ যিসকল য়োগা টিচাৰ থাকে তেখেতসকলৰ পৰা পৰামৰ্শ লৈহে কৰিব লাগে। কাৰণ সেইটো কৰিলে আমাৰ ব্লাডৰ চাৰ্কুলেশ্যনটো বৃদ্ধি হৈ যায়, কিন্তু আমাৰ চুগাৰৰ কাৰণে সেইটো কিন্তু বহুত উপযোগী হয়। আৰু সেই প্ৰাণায়ামটো মই আপোনালোকক কৰি দেখাব বিচাৰিছোঁ। আমি প্ৰথমতে জ্ঞান মুদ্ৰাত বহিব লাগে। তো এনেকৈ জ্ঞান মুদ্ৰাত বহাৰ পিছতে প্ৰাণায়াম কৰাৰ প্ৰথম প্ৰক্ৰিয়াটো হ'ল আপুনি সম্পূৰ্ণৰূপে পূৰা মেৰুদণ্ডটো পূৰ্ণ কৰি বহিব লাগে। আৰু পূৰ্ণ কৰি বহাৰ পিছতে প্ৰথমতে আপুনি 2-3 বাৰমান দীঘল দীঘলকৈ উশাহ ল'ব লাগে। এতিয়া আমি কপালভাতি প্ৰাণায়াম কৰিবলৈ যাম। প্ৰাণায়াম কৰোঁতে চকুকেইটা বন্ধ কৰি ৰাখিব লাগে। তো কৰাৰ প্ৰক্ৰিয়াটো হ'ল এনেধৰণৰ, উশাহটো এৰাত আমি গুৰুত্ব দিব লাগে, উশাহটো আমি কেনেকৈ বাহিৰলৈ এৰিছোঁ, আৰু মনটো সদায় স্থিৰ কৰিব লাগে কপালৰ এই অংশত, এই কপালভাতি প্ৰাণায়ামটোত, আৰু নাভিত অলপ জোৰ পৰিব এই প্ৰাণায়ামটো কৰোঁতে। মই কৰাৰ প্ৰক্ৰিয়াটো আপোনালোকৰ আগত দেখাব বিচাৰিছোঁ। এনেকৈ এই কপালভাতি প্ৰাণায়ামটো কৰে। প্ৰাণায়াম কৰাৰ শেষ হোৱাৰ পিছতে আপুনি চকুকেইটা, হাতখন এনেকৈ মোহাৰিব লাগে আৰু চকুকেইটাৰ ওপৰত ৰাখিব লাগে, আৰু চকুকেইটা সম্পূৰ্ণৰূপে মাছাজ কৰাৰ পিছতে আপুনি খুলিব লাগে। আৰু এই প্ৰাণায়ামটো যেতিয়া প্ৰথম অৱস্থাত, যিহেতু আমি কৈছোঁ প্ৰথম অৱস্থাত আমি যোগ অভ্যাস কেনেকৈ কৰিব লাগে, এইটো একদম হ'ল আমি প্ৰথম যেতিয়া ষ্টাৰ্টিং কৰিম তেন্তে এইভাগে কৰিব লাগে। তাৰপিছত আমি কপালভাতি প্ৰাণায়ামটো লাহে লাহে স্পীড অলপ কৰিব লাগিব, উশাহটো জোৰে জোৰে এৰিব লাগিব, তাৰ উপৰিও আমি এই প্ৰাণায়ামটো অলপ বৃদ্ধি কৰিব লাগে, বঢ়াব লাগিব। এইটো যদি আপুনি এতিয়া প্ৰথম ষ্টাৰ্টিং 2-5 মিনিট কৰে, তেন্তে তাৰ পিছৰ পৰ্যায়ত আপুনি 5-10 মিনিট এনেকৈ বঢ়াই বঢ়াই গৈ থাকিব লাগিব। এই প্ৰাণায়ামটো বা ডায়েবেটিছ ৰোগ মানে যিসকল ভুগি থাকে তেখেতসকলৰ কাৰণে এইটো অতি উত্তম। আৰু হাই ব্লাড প্ৰেছাৰৰ কাৰণে যিটো কথা কৈ আছে, সেই প্ৰাণায়ামটো মই বিশেষকৈ আজি প্ৰাণায়ামটোৱে মই আপোনালোকৰ আগত দাঙি ধৰিব বিচাৰিছোঁ। আৰু আসনো আছে তেনেকুৱা ধৰণৰ, যিহেতু আমি আসনবিলাক অকণমান ধৰক ফটককৈ কৈ দিলে আপোনাক কৰিবলৈ আপোনালোকৰ অসুবিধা হ'ব পাৰে, সেইকাৰণে মই প্ৰাণায়ামৰ বিষয়ৰ ওপৰতে আপোনালোকৰ আগত ক'ব বিচাৰিছোঁ। তো এই প্ৰাণায়ামটো হ'ল আপোনাৰ নাড়ী শুদ্ধি প্ৰাণায়াম বুলি কয়, যিটো প্ৰাণায়ামে আমাৰ শৰীৰৰ অক্সিজেনৰ মাত্ৰাটো বঢ়ায়
আৰু আপোনাৰ শৰীৰৰ ইমিউনিটি সিস্টেমটো ই ষ্ট্ৰং কৰে। তো এই প্ৰাণায়ামটো কেনেকৈ ধৰণে কৰে মই আপোনালোকক দেখাব বিচাৰিছোঁ। এই প্ৰাণায়ামটো কৰাৰ প্ৰক্ৰিয়াটো হ'ল, আমি প্ৰথমতে হাতখন এনেকৈ মধ্যমা আৰু তৰ্জনী আঙুলি এনেকৈ বন্ধ কৰিব লাগে আৰু এখন হাত এনেকৈ আঁঠুৰ ওপৰত ৰাখিব লাগে। আৰু ৰখাৰ পিছতে আৰু কিছু কিছুসকলে আপোনালোকক এনেকৈ শিকাব পাৰে, যিহেতু আপোনালোকে নতুন আপোনালোকে কৰিব, তো সেইটো কাৰণে এনেকৈ কৰিলে আপোনাৰ শ'ল্ডাৰ পেইন আহিব। এই কথাটো সদায় মনত ৰাখিব, এনেকৈ আপোনালোকে নকৰিব, শ্ব'ল্ডাৰত পেইন আহিব পাৰে বহুত টাইম আপোনালোকে অভ্যাস কৰিলে। সেইকাৰণে আপোনালোকে সদায় হাতখন এনেকৈ আছে জাষ্ট এনেকৈ কৰিব আৰু জাষ্ট এনেকৈ নাকত লগাব। আৰু এই প্ৰাণায়ামটো কৰাৰ প্ৰক্ৰিয়াটো হ'ল বা শুনাকটো বন্ধ কৰিব, চকু বন্ধ কৰিব, বাওনাকেৰে উশাহ ল'ব আৰু শুনাকেৰে এৰিব। আৰু ইয়াত প্ৰাণায়ামত সদায় এটা কথা মনত ৰাখিব যে আপোনালোকে উশাহ লৈছে কেনেকৈ, উশাহটো ভিতৰত হোল্ড কৰিছে কেনেকৈ আৰু উশাহটো কেনেকৈ এৰি দিছে, সেই কথাখিনি আপোনালোকৰ ভাবিব লাগিব আৰু গম পাব লাগিব। মই কৰি দেখাইছোঁ, বাওনাকেৰে উশাহ ল'ম আমি, উশাহটো হোল্ড কৰিম, আকৌ সৌ নাকেৰে উশাহ ল'ম, যি নাকেৰে এৰি দিছোঁ মানে উশাহটো, সেই নাকেৰে আকৌ উশাহটো ল'ব লাগিব, উশাহটো হোল্ড কৰিম, এনেকৈ এই প্ৰাণায়ামটো কৰা হয়। কিন্তু এই প্ৰাণায়ামটোত আপোনালোকে যদি আপুনি উশাহটো 5 ছেকেণ্ড সময় লয় তেন্তে উশাহটো হোল্ড কৰিব লাগে আপোনালোকৰ 20 ছেকেণ্ড সময়, 20 ছেকেণ্ড হোল্ড কৰাৰ পিছত আপুনি 10 ছেকেণ্ডত উশাহটো এৰি দিব লাগে। মানে আপুনি যদি উশাহটো লয় আপোনাৰ 5 ছেকেণ্ড সময় লৈছে তেন্তে 20 ছেকেণ্ড সময় আপুনি হোল্ড কৰিবই লাগিব। আৰু আপোনাৰ উশাহ লোৱা, উশাহ হোল্ড কৰা আৰু উশাহটো এৰি দিয়া, এইটোৰ ওপৰত পূৰা গুৰুত্ব দিব লাগিব, তেতিয়াহে ইয়াৰ বেনিফিটটো হ'ব। আৰু এই প্ৰাণায়ামৰ পৰা আমাৰ যিটো হাই বিপি আপুনি নিয়ন্ত্ৰণ কৰি ৰাখিব পাৰে নিশ্চয়। আৰু এগৰাকী আমাৰ মাজত কণমানি আছে, স্নিগ্ধা শিখা দাস, তেখেতে কেইটিমান যোগাসন কৰি দেখুৱাব, দৰ্শকসকলক আমি দেখুৱাব বিচাৰিছোঁ।
আৰু স্নেহিখা দাসৰ আপোনালোকে যোগাসন উপভোগ কৰিলে। মোৰ সৈতে স্নেহিখা দাস আছে। কিমান সময় প্ৰেক্টিচ কৰা হয় স্নেহিখা? মই গধূলি প্ৰেক্টিচ কৰোঁ, দুঘণ্টা বা তিনি ঘণ্টা। দুঘণ্টা তিনি ঘণ্টা। কিমান বয়সৰ পৰা কৰি আছা? মোৰ তিনি বছৰ হ'ল কৰা। তিনি বছৰ হ'ল কৰা। এনেকৈ যে হাত ভৰিবোৰ আচলতে বিভিন্ন ধৰণে সঞ্চালন কৰা হয়, দুখ পোৱা নেকি? আচলতে মোৰ জানিবলৈ মন গৈছে, আগতে অলপ বিষাইছিল, এতিয়া প্ৰেক্টিচ কৰোঁতে এতিয়া বিষ নাই, একদম বিষ নাই। আচলতে তুমি কোৱাচোন, আজি যিহেতু যোগ দিৱস, আন্তঃৰাষ্ট্ৰীয় যোগ দিৱস, যোগাসন কিয় মানুহে কৰিব লাগে ক'ব পাৰিবানে অকণমান? যোগাসন মানে একৰ্ডিং টু পতঞ্জলি, যোগাসনৰ মানে যিটো ডেফিনেশ্যনটো, সেইটো হ'ল য়োগা ইজ দ মিন টু ব্ৰিং স্কিলফুলনেছ ইন একশ্যন এণ্ড ইকুৱেনেমিনিটি অফ মাইণ্ড। আমি য়োগা কৰিব লাগে যাতে আমাৰ মন শৰীৰ চব সুস্থ থাকক আৰু আমি সদায় ফিট হৈ থাকোঁ, ফ্লেক্সিবল হৈ থাকোঁ, এক্টিভ হৈ থাকোঁ যাতে, আৰু বেমাৰৰ পৰা হাত সাৰি থাকোঁ যাতে। গতিকে আচলতে এটা সুস্থ জীৱন আৰু সুস্থ মনৰ কাৰণে সকলোৱে যোগাসন কৰিব লাগে। কোন ক্লাছত পঢ়ি আছা? মই ক্লাছ টেনত। ঠিক আছে, ধন্যবাদ জনাইছোঁ দেই, ইমান সুন্দৰকৈ তুমি যোগাসন কৰি দেখুৱালা। যোগাসন আৰু আচলতে আয়ুৰ্বেদ, আমাৰ যিটো ভাৰতবৰ্ষৰ পৌৰাণিক চিকিৎসা ব্যৱস্থা আয়ুৰ্বেদ, গতিকে যোগাসন আৰু আয়ুৰ্বেদৰ নিশ্চয় এটা সম্পৰ্ক আছে। এই বিষয়ে মই জানিবলৈ প্ৰয়াস কৰিছিলোঁ আয়ুৰ্বেদ চিকিৎসক ডাক্তৰ দীপ্তিৰেখা শৰ্মাৰ পৰা। আহকচোন চাওঁ তেখেতে কি কৈছে। আয়ুৰ্বেদিকত এটা আমি যোগ হিচাপে আমি যিটো আছে, আমাৰ যোগ শাস্ত্ৰ হয় আচলতে। যোগ শাস্ত্ৰ পতঞ্জলীৰ দ্বাৰা সৃষ্টি হৈছিলে আৰু পতঞ্জলীৰ দ্বাৰা সৃষ্ট যোগক অষ্টাংগ যোগ বুলি কোৱা হৈছে। আঠটা পাৰ্টত যোগ ভাগ কৰা হৈছে। তাৰে যোনখিনি আমি ৰেগুলাৰলি আমি যিখিনি দেখি থাকোঁ সেইখিনি হৈছে যোগাসন, মানে আসনখিনিহে আমি দেখি থাকোঁ। কিন্তু আসন, প্ৰাণায়াম, ধ্যান, ধাৰণা, সমাধি এনেকৈ আঠটা ভাগত ভাগ কৰা হৈছে। প্ৰথমৰ পৰা যদি আমি ভালকৈ আমি কৰি আহোঁ তেনেহ'লেহে একেবাৰে শেষত আমি সমাধি লাভ কৰিব পাৰোঁ, যিটো একেবাৰে মোক্ষপ্ৰাপ্তি বুলি কোৱা হয়। আৰু এতিয়া যদি আমি যোগ শাস্ত্ৰলৈ আহোঁ, যোগৰ খুব বৈজ্ঞানিক ভিত্তি এটা আয়ুৰ্বেদিকত আমি পোৱা যায়। আয়ুৰ্বেদিকত এই বৈজ্ঞানিক ভিত্তিটো হৈছে, যেনেকৈ আমি নৰ্মেলি যেতিয়া যোগ কৰা যায়, যোগাত খুব ফ্লেক্সিবিলিটি এটা পোৱা যায়। ফ্লেক্সিবিলিটি হোৱাৰ ফলত কি হয়, মাছল, আমি যিবোৰ আমাৰ বিষ সাধাৰণতে দেখা যায়, বিষত আচলতে মাছল খুব, আপোনাৰ মাছল টোনটো খুব ফ্লেক্সিবল হয়। ফ্লেক্সিবল হোৱাৰ ফলত আপোনাৰ যেতিয়া কেতিয়াবা বিষ থাকে, সাধাৰণতে অষ্টিঅ'আৰ্থ্ৰাইটিছ আমি ভাবোঁ যে কেলছিয়ামৰ কমাৰ কাৰণে হৈছে, কিন্তু কেলছিয়াম কমাৰ কাৰণে নহ'ব পাৰে, কেতিয়াবা মাছল খুব টাইটনেছ এটা থাকে, মাছল টাইটনেছৰ ফলতো কেতিয়াবা হয়। আৰু সেইখিনি যদি আমি যোগ আসন কৰি পেলাই কমাব পাৰোঁ, বা ব্লাড প্ৰেছাৰ বা ডায়েবেটিছ এনেকুৱা ধৰণৰ ৰোগসমূহ, আমি হাই ব্লাড চাৰ্কুলেশ্যন এটা হৈ থাকে প্ৰতিটো ইণ্টাৰনেল অৰ্গেনক, যদি আমি হাই ব্লাড চাৰ্কুলেশ্যন এটা দিব পাৰোঁ যোগাসনত, যেনেকৈ আমি দেখা পাওঁ প্ৰতিটো অংগ প্ৰত্যংগ, প্ৰতিটো জইণ্ট আমি ফ্লেক্সিবল হৈ পৰে, জইণ্টখিনিৰ খুব ধুনীয়াকৈ মুভমেণ্ট হয়। সেই মুভমেণ্টৰ ফলত যিখিনি কেতিয়াবা দেখা যায় যে শুকান হৈ পৰে সেই ঠাইখিনি, সেইখিনি ঠাই শুকান হৈ পৰাৰ ফলত কি হয়, আপোনাৰ লাহে লাহে ব্লাড চাৰ্কুলেশ্যনটো বাঢ়ি যায় আৰু ফলত জইণ্টখিনি মুভিবিলিটিটো খুব ভাল হৈ থাকে। আৰু সেইকাৰণে আমি যোগাটো খুব মানে ভালকৈ কৰাটো বিচাৰোঁ, প্ৰপাৰলি কৰিব লাগে, সদায় ছাইড এফেক্টো থাকে কেতিয়াবা যোগাৰ, যোগা সদায় নিয়মমতে চুপাৰভিজনতহে কৰিব লাগে। ডক্টৰ দীপ্তিৰেখা শৰ্মাক ধন্যবাদ জনাইছোঁ। মই পুনৰ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আমাৰ সৈতে আছে অসীম বৰুৱা, যোগাচাৰ্য। এতিয়া এটা খুব ডাঙৰ সমস্যা হৈছে, সেইটো হৈছে আপোনাৰ মানসিক হতাশাগ্ৰস্ততা, ডিপ্ৰেশ্যন, মানসিক অস্থিৰতা। আচলতে বিগত বৰ্ষৰ পৰা যিটো আমাৰ কোভিড পৰিস্থিতি হৈছে, তাৰ ফলত আচলতে বেছিকৈ মানুহে হতাশাগ্ৰস্ততাত ভোগা দেখিবলৈ পোৱা গৈছে এই পৰিস্থিতিৰ পৰিৱেশৰ কাৰণে। এই যিটো মানসিক হতাশাগ্ৰস্ততাৰ পৰা আচলতে আমি হাত সৰাৰ উপায় নিশ্চয় যোগাসনতো আছে, গতিকে কেনেকুৱা ধৰণে আমি হাত সাৰি থাকিব পাৰোঁ সেই বিষয়ে অকণ জানিব বিচাৰিছোঁ। বিশেষকৈ এতিয়া যদি মই ক'ব বিচাৰোঁ যে আমাৰ যিটো কোভিড-19 বা কৰোণা ভাইৰাছ, এই কথাটোক লৈ পিনি মানুহে এনেকুৱা হৈ গৈছে যে মানে কথাটো মানে শুনিয়ে মানে ভয় খোৱা নিচিনা হৈছে। কিন্তু যোগৰ এনেকুৱা কিছুমান বস্তু আছে যিবিলাক নেকি আগৰ ঋষিমুনিসকলে দি থৈ যোৱা আমাক, সেইবিলাকৰ পৰা আমাৰ শৰীৰটোক ইমানেই ষ্ট্ৰং কৰিব পাৰোঁ, মানে আমি, মই বিশেষকৈ ভাষাৰে মই বিশ্লেষণ কৰিব নোৱাৰোঁ, তথাপিও আপোনালোকক মই ক'ব বিচাৰিছোঁ যে আমি যোগৰ যিটো প্ৰাণায়ামৰ দিশ, মই আগতেও আপোনালোকক কেইটামান প্ৰাণায়াম আপোনালোকৰ আগত দেখাই গৈছোঁ, বিশেষকৈ প্ৰাণায়ামে আমাৰ শৰীৰৰ ভিতৰৰ যিবিলাক
সিস্টেমটো আছে আমাৰ ভিতৰত যিবিলাক যন্ত্ৰ আছে আমাৰ যিটো লাঞ্চ কেপাচিটি আমাৰ লাঞ্চ কেপাচিটিটো আমি প্ৰাণায়ামৰ সহায়ে বঢ়াব পাৰোঁ বিশেষকৈ আসনৰ দ্বাৰা আমি পাৰোঁ যদিও কিন্তু প্ৰাণায়ামটো বেছি ইম্পৰ্টেণ্ট আমাৰ যিসকল বয়সস্থ বয়োজ্যেষ্ঠ লোক আছে তেখেতসকলে কিন্তু আসন কৰিবলৈ অসুবিধা হয় স্বামী শিৱানন্দ সৰস্বতী গুৰুজনাইতো এইখিনি কথা কৈ থৈ গৈছে আমাৰ যি মহান গুৰু হয় তেওঁ আমাৰ অসমৰ এজন মহান পুৰুষ হয় মহাপুৰুষ শংকৰদেৱ গুৰুজনাই কৈ থৈ গৈছে আমাৰ বহুতখিনি বস্তু আছে তেনেকুৱা আমি যোগটোক যদি আমি প্ৰাণায়ামৰ দিশটো আমি বেছি ভাল ধৰণে লওঁ তেন্তে আমি শৰীৰটোক মানে ইমিউনিটি ছিষ্টেম দেহৰ ৰোগ প্ৰতিৰোধক যিটো ক্ষমতা আছে এই ক্ষমতাটো আমি সবল কৰিব পাৰোঁ বিশেষকৈ প্ৰথমতে আপোনালোকক কপালভাতি প্ৰাণায়াম কৰিছিলোঁ তাৰপিছতে আপোনালোকৰ আগত নাড়ী শুদ্ধি প্ৰাণায়াম কৰিছিলোঁ আমি যিটো অলোম বিলোম প্ৰাণায়াম এটা আছে সেই প্ৰাণায়ামটো কৰিব পাৰোঁ তাৰ উপৰি আমি ভ্ৰামৰী প্ৰাণায়াম আৰু বিশেষকৈ আমাৰ এতিয়া বস্তুবিলাক কৰোণা কৰোণাকৈ কৈ কৈ মানুহৰ মনটো এনেকুৱা হৈ গৈছে যেন মোৰ গাত কৰোণা হৈ গৈছে কিন্তু আমি এই বস্তুখিনি যদি কৰি থাকোঁ তেন্তে আমাৰ এনেকুৱা ধৰণৰ চিন্তা নাহে আমাৰ মগজুত থকা সৰু সৰু চেলবিলাক এক্টিভেট হৈ থাকিব আমাৰ শৰীৰৰ যিবিলাক গ্ৰন্থি আছে গ্ৰন্থিবিলাক প্ৰাণায়ামৰ সহায়ত আমি এক্টিভ কৰি ৰাখিব পাৰোঁ তাৰে মই আপোনালোকক প্ৰাণায়াম দুটা প্ৰাণায়াম আপোনালোকক দেখাব বিচাৰিছোঁ প্ৰথম প্ৰাণায়ামটো দেখাম আপোনালোকক অলোম বিলোম প্ৰাণায়াম অলোম বিলোম প্ৰাণায়ামটো এনেকুৱা ধৰণেই কৰে যে বাওনাকেৰে প্ৰথমতে উশাহ ল'ব আপুনি বাওনাকে উশাহ লৈ শুনাকেৰে বন্ধ কৰি এৰি দিব আৰু শুনাকে উশাহ লৈ বাওনাকে এৰি দিব ইয়াত কিন্তু আপুনি হল কৰিব নালাগে জাষ্ট আপুনি ল'ব বাওনাকে শুনাকে এৰি দিব মই দেখাই দিছোঁ আপোনালোকক এনেকৈ ল'ব লোৱাৰ পিছতে চকু বন্ধ কৰিব বাওনাকেৰে উশাহ ল'ব এই প্ৰাণায়ামটো আমি কৰিব লাগে বিশেষকৈ প্ৰাণায়াম সদায় ৰাতিপুৱা টাইমত আপুনি যদি কৰে আপোনাৰ কাৰণে বেছি ভাল ৰাতিপুৱা টাইমত কৰিব তাৰপিছতে আমাৰ যিটো মানে নানা ধৰণৰ মানে চিন্তা আহি থাকে মগজুৰ চেলবিলাক আমি যদি এক্টিভ কৰিব বিচাৰোঁ তেন্তে এটা যিটো প্ৰাণায়াম সেই প্ৰাণায়ামটোৰ নাম হ'ল ভ্ৰামৰী প্ৰাণায়াম এই ভ্ৰামৰী প্ৰাণায়ামে আমাৰ মগজুত থকা সৰু সৰু চেলবিলাক এক্টিভ কৰে মাষ্টাৰ গ্লেণ্ডত ই প্ৰভাৱ পেলায় তো এই প্ৰাণায়ামটো কৰাৰ প্ৰক্ৰিয়াটো হ'ল আপুনি দুইখন কাণ এনেকৈ বন্ধ কৰিব এনেকৈ কাণখন বন্ধ কৰিব আৰু হাতখন এনেকৈ ওপৰত ৰাখিব ঢিলা কৰি আপুনি দীঘলকৈ উশাহ ল'ব আৰু ভুমুৰা আমি ভুমুৰাবিলাকৰ যেনেকৈ আৱাজ কৰে ঠিক তেনেকুৱা ধৰণে এটা শব্দ কৰিব লাগে আৰু সেই শব্দটোক আপোনাৰ নিজৰ মনটোৰ সেই শব্দৰ ওপৰতে স্থিৰ কৰিব লাগে আমি তিনিবাৰ ভামৰি প্ৰাণায়ামটো কৰিম দীঘলকৈ উশাহ ল'ম আৰু ভামৰি আৱাজ কৰিম দুইখন হাত এনেকৈ ঘৰ্ষণ কৰিম আৰু তাৰপিছতে চকুৰ ওপৰত ইয়াৰ হাতৰ গৰম অংশটো আমি লগাই দিওঁ এনেকৈ যদি আমি প্ৰাণায়ামখিনি কৰোঁ তেন্তে আমাৰ এইখিনিৰ পৰা আমি হাত সাৰি থাকিব পাৰিম নিশ্চয় আচলতে মই নিজে কৰিও অনুভৱ কৰিছোঁ খুব এটা মানসিক শান্তি প্ৰশান্তি এটা পোৱা যায় আৰু সদায় যদি আমি এনেকুৱা ধৰণৰ অভ্যাসবোৰ আমি গঢ়ি তোলোঁ তেনেহ'লে নিশ্চয় আমি মানসিক যি অস্থিৰতা বা যিকোনো ধৰণৰ বেমাৰ আজাৰৰ পৰা আমি হাত সাৰি থাকিব পাৰিম আমাৰ মাজত আৰু এগৰাকী কণমানি আছে ত্ৰিদীপ কুমাৰ বৰ্মন তেখেতে ইতিমধ্যে বিশ্ব ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে গতিকে তেখেতৰ কেইটিমান আমি যোগাসন চাব বিচাৰিছোঁ
আৰু দৰ্শকসকলে ত্ৰিদীপ কুমাৰ বৰ্মনৰ যোগাসন উপভোগ কৰিলে বিশ্ব ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে ত্ৰিদীপ কুমাৰ বৰ্মনে মোৰ হৈতে আছে যেতিয়া বিশ্ব ৰেকৰ্ড কৰিছিলা গম যেতিয়া পাইছিলা কেনেকুৱা অনুভৱ হৈছিল বহুত ভাল লাগিছিল বহুত মা প্ৰেক্টিছ কৰাৰ পিছত মোৰ ৱৰ্ল্ড ৰেকৰ্ড হৈছিল তো মোৰ বহুতে ভাল লাগিছিল যেতিয়া গম পাইছিলোঁ যে ৱৰ্ল্ড ৰেকৰ্ড মোৰ এপ্ৰুভ হৈছিল আৰু কিমান সময় অনুশীলন কৰা তুমি মোৰ মৰ্ণিং এক ঘণ্টা কৰোঁ আৰু ইভিনিঙৰ তিনি ঘণ্টা কিমান বয়সৰ পৰা কৰি আছা মোৰ তিনি বছৰ হ'ল য়োগা কৰা তিনি বছৰ আৰু ৱৰ্ল্ড ৰেকৰ্ড কেতিয়া কৰিলা ৱৰ্ল্ড ৰেকৰ্ড 2020ত কৰিলোঁ 2000 মানে যোৱা বৰ্ষত কৰিছা আজি যিহেতু আন্তৰ্জাতিক যোগ দিৱস দৰ্শকসকলক কি ক'ব বিচাৰে তোমাৰ ফালৰ পৰা মই সবকে ক'ব বিচাৰোঁ যে সকলোৱে য়োগা কৰিব লাগে আজিকালি কৰোণাৰ দৰে মহামাৰীবোৰ আহিছে এইবোৰৰ পৰা বাচিবৰ কাৰণে আমি সকলোৱে য়োগা কৰিব লাগে প্ৰাণায়াম কৰিব লাগে এইবোৰ কৰিলে আমি নিজক বহুত হেলদি ৰাখিব পাৰোঁ আৰু বেমাৰৰ পৰা আঁতৰত ৰাখিব পাৰোঁ খুব ধুনীয়াকৈ কৈছা দেই নিশ্চয় দৰ্শকসকলে যোগাসন আচলতে যোগাসনক গুৰুত্ব হিচাপে ল'ব গুৰুত্বপূৰ্ণ যে ভূমিকা আছে যোগাসনৰ সেইটো নিশ্চয় লাহে লাহে এতিয়া বহুতেই উপলব্ধি কৰিছে যিখিনি এতিয়াও বুজি পোৱা নাই তেওঁলোকে নিশ্চয় আৰু উপলব্ধি কৰি যোগাসন নিজৰ দৈনন্দিন জীৱনত সন্নিৱিষ্ট কৰিব অশেষ ধন্যবাদ তোমাক যোগ আচলতে 5000 প্ৰায় 5000 বছৰ পুৰণি এটি আধ্যাত্মিক অনুশীলন কিন্তু বহুতেই আচলতে যোগক অকল ক্ৰীড়া বা শাৰীৰিক অনুশীলন বা থেৰাপি বুলিয়ে ভাবে আচলতে থেৰাপিৰ মাজতে সীমাবদ্ধ বুলি ভাবে আপুনি আচলতে কি ক'ব বিচাৰে এই বিষয়টোত যোগক হয় সেই কথাটো ধৰক আমিও কেতিয়াবা কেতিয়াবা শুনা পাওঁ এই কথাটো বিশেষকৈ যোগক বহুসকলে ভাবে অকল বা মানে অকল আসনৰ যিটো দিশ আছে সেই আসনৰ দিশটোকে অকল মানে ভাবে যে অকল যোগ এইটোৱে যে এতিয়া আজি ত্ৰিদীপ কুমাৰ বৰ্মন স্নেহাশিখা দাস বা কুঁহি ডেকা তেখেতসকলে ডেম'ষ্ট্ৰেশ্যন এতিয়া কৰিছে আমি বহুত সুন্দৰ এটা উপভোগ কৰিলোঁ ভাল লাগিলে কিন্তু বস্তুটো হ'ল অকল আসনৰ দিশটোৱে যোগ নহয় যদি আমি এফালৰ পৰা যদি চাব বিচাৰোঁ তেন্তে আমাৰ জীৱনৰ যিটো জখলা সেই জখলাডালেই হ'ল যোগৰ যিবিলাক ভাগ আছে সেই সকলোবিলাক জীৱনৰ এটা জখলা হিচাপে আমি ভাবি ল'ব পাৰোঁ কাৰণ প্ৰত্যেকবিলাক দৈনন্দিন কৰা যিবিলাক কাম কাজ এইবিলাক যোগৰ এটা এটা অংশ হিচাপে আমি ধৰিব পাৰোঁ যিসকল মহান মহান ঋষিমুনিসকলে যিবিলাক যোগশাস্ত্ৰ তৈয়াৰ কৰি গৈছে সেই যোগশাস্ত্ৰবিলাকত যেনেকুৱা ধৰণে লিপিবদ্ধ হৈ আছে আৰু সেইফালৰ পৰা মই যদি ক'ব বিচাৰোঁ তেন্তে যোগটো অকল থেৰাপি নহয় যোগটো অকল স্পৰ্শ নহয় তেন্তে যোগটো হ'ল মানুহক জীয়াই থাকিবৰ পৰা মানুহৰ জীৱনটো এটা সুন্দৰভাৱে গঢ়ি তুলিব পৰা এটা দিশ হিচাপে মই ভাবোঁ নিশ্চয় আৰু কেনেকুৱা ধৰণৰ আচলতে প্ৰাণায়াম আছে আৰু অকল ধৰক এইটো নহয় যে স্পৰ্শ বা অনুশীলনৰ ক্ষেত্ৰত মই কোৱা নাই মানসিক শান্তিৰ কথা আমি কৈছোঁৱে কিন্তু আৰু নিশ্চয় প্ৰাণায়াম আৰু যোগাসন এই দুয়োটা নিশ্চয় বেলেগ এতিয়া মই কৈ আছোঁ যোগাসন মানে হ'ল প্ৰাণায়াম নহয় যোগাসনৰ এটা অংশ হ'ল প্ৰাণায়াম মানুহে ভাবে যে আসন এতিয়া যোগাসন কৰ নেকি এনেকুৱা ধৰণে বহুতে সুধি দিয়ে মোক কেতিয়াবা সোধে তো তেতিয়া তাৰ প্ৰশ্নটো উত্তৰ দিবলৈ ধৰক মানুহে সেই কথাটো এতিয়াও মানে তেওঁলোকৰ মনত এটা মানে ভুল ধাৰণা হৈ আছে যে যোগ মানে হ'ল আসন বুলি ভাবি আছে মই এইটো কথা আপোনালোকক এই মাধ্যমৰ যোগেদি আপোনালোকক জনাব বিচাৰিছোঁ যে আমাৰ অকল আসনটোৱে যোগ নহয় মানে আমাৰ যোগত আঠটা কাম আছে সেই আঠটা কামৰ ভিতৰত আছে মই কৈ গৈছোঁ সেইকেইটা আপোনালোকক যম নিয়ম আসন প্ৰাণায়াম ধাৰণা প্ৰত্যাহাৰ ধাৰণা ধ্যান আৰু সমাধি আঠটা কাম আছে এই আঠটা কাম লগ লাগিহে যোগ হৈছে আমি এনে সৰ্বসাধাৰণতে আমি অভ্যাস কৰোঁ অকল আসন আৰু প্ৰাণায়াম কিন্তু আমি মেডিটেশ্যনলৈ নেযাওঁগৈ বা বহুতে নকৰে কিন্তু আমি গোটেইখিনি মানে আমি ৰুটিনটো যিটো আমি ডেইলি ৰুটিন বনাওঁ সেই ৰুটিনত আমাৰ সকলোবিলাক বস্তুৱে থাকে তেনেকৈ আপুনি যম নিয়ম যিটো আছে যমৰ যিখিনি কাম আছে সেই কামখিনি আমি ৰাতিপুৱা ডেইলি কৰোঁৱেই নজনাকৈয়ে কৰোঁ মানে যোগটো যে এইটো যে যোগত পৰে সেই কথাটো আমি নাজানো কিন্তু আমি কৰি থাকোঁ সেই কথাটো মানে এইটো ভুল ভাবিব নালাগে যে আমি কৰি থকা সকলোবিলাক কামেই আমি যোগৰ এটা অংশ বুলি ভাবি ল'লে আমি নিজৰ দিশটোত আমি ভাল ধৰণে গৈ থাকিব পাৰিম নিশ্চয় খুব ভাল লাগিলে আচলতে এইবিলাক কথা বহুতেই গম নাপায় ময়ো আচলতে জনা নাছিলোঁ যে যোগ আমি কৰি থকা দৈনন্দিন কিছুমান কামো আচলতে যোগৰ মাজতে পৰে কিন্তু যোগাসনটো হৈছে আচলতে এটা প্ৰেক্টিছ অনুশীলনৰ দ্বাৰা এটা আচলতে গঢ়ি তোলা নিজৰ এটা বিশেষ দিশ বুলিও ক'ব লাগিব কাৰণ যেনেকৈ স্নেহিখা দাস বা কুহি ডেকাহঁতে কৰিলে সেইটোৰ কাৰণে কিন্তু অনুশীলনৰ দৰকাৰ হয় হয় মানে এইটো এতিয়া কুহি ডেকা বা ত্ৰিদীপ কুমাৰ বৰ্মন বা স্নেহাশিখাই যিখিনি কৰিলে এইখিনি হ'ল আপোনাৰ
স্পোর্টস যোগা যেটো মানে অকল আখনৰ দিখৰ আখনৰ জিবিলাক আমাৰ জিবিলাক আখন আছে এবিলাক হল আপোনাৰ প্ৰত্যেকবিলাক জীৱ জীৱৰ নামত নামকৰণ কৰি থৈ গৈছিল হে অতিজৰ ঋষিমুনি সকলে আৰু তাৰে কেইটামান আখন আমাৰ মানুহে বৰ্তমান এটা কৰিব পাৰে তাৰ ওপৰি আপোনাৰ 84 লাখ আখন আছে হে 84 লাখ আখনৰ ভিতৰতে মানুহে কৰিব পৰা আখন প্ৰায় আপোনাৰ যদি কব বিচাৰো তেতে 84 টাহে আখন মানুহে কৰিব পাৰে নিশ্চয় তাৰ ওপৰি বহুত আছে কিন্তু হেবিলাক ইতিমধ্যে আমাৰ কৰিব নোৱাৰা হৈ গৈছে আৰু হেবিলাকৰ অত্যাধিক সাধনা লাগিব আৰু তেতিয়া আমি হেখিনি আখন বা কৰিব পাৰি নিশ্চয় মই পুনৰবাৰ দৰ্শকসকলক কুহি ডেকা আসলতে আসাম বুক অফ রেকর্ডস করেছিল কপালত জুই লৈ আসন করেছিল তেখেতে সেই আসন কেটা অকমান মই দর্শকসকলক দেখাব বিচাৰিছো এই মুহূর্তে অপার সাধনা আৰু মনোযোগৰ ফলত এনে ধৰণৰ অসাধ্য সাধন কৰি দেখুৱাব পাৰে যোগৰ জৰিয়তে আমি ইতিমধ্যে কুহি ডেকাৰ যোগাসন উপভোগ কৰিলোঁ এতিয়া দৰ্শকসকলক আমি একেলগে আচলতে উপভোগ কৰিম কুহি ত্ৰিদীপ আৰু স্নেহাৰ একেলগে কেইটিমান যোগাসন কৰিব আমি এতিয়া উপভোগ কৰিম
এটা আসলে সুস্বাস্থ্যকর শরীর সুস্বাস্থ্যকর জীবন বা স্বাস্থ্যকর মন এটির বাবে আমি যোগাসনের অভ্যাস প্রতিদিনে গড়ি তুলিব লাগে। কারণ এই যোগাভ্যাসে আমার জীবনের যেটা জীবন ধারণের যেটা মান সেইটা উন্নত করে। এই যোগাভ্যাসে আত্মার সহিতে পরমাত্মার মিলন করে আর মনের ভিতর থাকা যেখানে সম্ভাবনা সেইখানে যোগাই তোলে। আর আজি আন্তর্জাতিক যোগ দিবসত এনে ধরনের আসলে এই সকল যোগ শিল্পী বুলিয়ে মই কৈছো তেওঁলোকে যোগাসন করে, লগতে যোগ আচার্য আছে আমার সহিতে, এওঁলোকর সহিতে আসলে এনে ধরনের আজি এই দিবসটো পালন করবলে পাই খুবই ভাল লাগিছে। শেষত মই যোগ আচার্য অসীম বৰুৱাৰ পৰা, যেহেতু আজি আন্তর্জাতিক যোগ দিবস, শেষত মই আপনার পৰা জানিব বিচাৰিছো আপুনি দর্শক সকলক কি কব বিচাৰে এই আপনার পবিত্র ক্ষণত। বিশেষকৈ মানে কি, আমি আন্তর্জাতিক বহুত দিনের আগরপরা ঋষিমুনিসকলে এই বস্তুটো আমাক দি থৈ গৈছে, কিন্তু আমি এই বস্তুটো পালন করা নাছিলোঁ। মাজতে তো বহুতে গমেই পোৱা নাছিলে যোগ মানে কি, কিন্তু আমার এতিয়া 2014 চনৰ পৰা যিটো আন্তর্জাতিক যিটো যোগা দিবস হিসাবে পালন কৰি আহিছে আৰু সকলো দেশতে এইটো পালন কৰিছে, আৰু আমিও সকলোকে অনুরোধ জনাওঁ যে আপোনালোকে সদায় যোগ অভ্যাস কৰক আৰু এই আজি দিনটো আপোনালোকে কমচে কম এই আন্তর্জাতিক যিটো যোগ দিবস পালন কৰা হয় এই পালন আপোনালোকে সকলোৱে কৰক আৰু আপোনালোকে সংকল্পবদ্ধ হওক যাতে সদায় আপুনি যোগ অভ্যাস কৰি নিজৰ শৰীৰটোক সুন্দৰ কৰি তুলিব পাৰে। আৰু বিশেষকৈ আৰু এটা মই কথা এইখিনিতে ক'ব বিচাৰোঁ, যিহেতু আমাৰ এই পবিত্ৰ মজিয়াৰ পৰা আমি সকলোৱে যে এটাই সংকল্প ল'ব লাগে যে আমি যোগ অভ্যাস কৰি নিজৰ শৰীৰটোক এটা সুন্দর হৰি গঢ়ি তুলিব পাৰোঁ, এটা সুস্থ মনৰ অধিকাৰী হ'ব পাৰোঁ, এনেকুৱা এটা সংকল্প ল'ব লাগে। আৰু এই মাধ্যমৰ সকলো কৰ্মকৰ্তাক মোৰ ফালৰ পৰা মই ধন্যবাদ জ্ঞাপন কৰিছোঁ মোক এনেকুৱা এটা সুবিধা দিয়াৰ বাবে। আৰু বিশেষকৈ আমাৰ যি ষ্টুডেণ্ট ত্ৰিদীপ কুমাৰ বৰ্মন, স্নেহা শিখা আৰু কুঁহি ডেকা, তেখেতসকলেও ইণ্টাৰনেশ্যনেল পৰ্যন্ত তেওঁলোকে যোগা কম্পিটিশ্যন খেলি আহিছে যিটো স্পৰ্টছ যোগা, আৰু তেখেতসকলেও মোৰ শুভেচ্ছা থাকিলে আগলৈ তেওঁলোকে আগবাঢ়ি যাওক। হয়, আপোনাকো ধন্যবাদ জনাইছোঁ, লগতে কুহি, স্নেহা আৰু ত্ৰিদীপ ধন্যবাদ জনাইছোঁ আজিৰ এই অনুষ্ঠানটি আচলতে সফল কৰি তোলাৰ বাবে। আৰু দৰ্শকসকল, যিহেতু আমাৰ আজিৰ এই অনুষ্ঠানৰ সময় হৈ আহিল, গতিকে পুনৰবাৰ মই আন্তৰ্জাতিক যোগ দিৱসৰ শুভকামনা জনাই এই অনুষ্ঠানটিৰ পৰা বিদায় লৈছোঁ। ধন্যবাদ।